অল খাচী টুৰিষ্ট এছ'চিয়েশ্যনে যিদৰে এটা হতকাৰী সিদ্ধান্ত লৈছে তাৰ বিৰুদ্ধে কিন্তু গুৱাহাটী মহানগৰীত চালকসকলৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত আছে। তেওঁলোকে যদি এইটো গৃহীত কৰে তেতিয়াহ'লে আমি আমাৰ মিটিঙত আমি এইটো সিদ্ধান্ত ল'ম যে আগত আমি কি পদক্ষেপ ল'ম। আৰু আমি থ্ৰী ষ্টেট পাৰ্মিটটো লোৱা হৈছে গাড়ীখনত, তো আমিতো তাত চলাম বুলিয়ে পাৰ্মিটটো লোৱা আছে। বাহিৰৰ পৰা পৰ্যটক আহে, আমি যদি পৰ্যটকবোৰক আমি যদি ফুৰাব নোৱাৰোঁ তেনেহ'লে আমাক এই থ্ৰী ষ্টেটৰ পাৰ্মিট দিয়া কোনো মূল্যই নাই। দুই এদিনত আহিব মেঘালয়লৈ ফুৰিবলৈ যোৱাৰ নতুন নিয়ম। মেঘালয়ৰ গাড়ীত উঠিয়েই যাব লাগিব নেকি শ্বিলং ফুৰিব? শ্বিলঙত খাচী সন্থাৰ দাবীক লৈ গুৱাহাটীত চালকৰ প্ৰতিবাদ। এইটো আমি কেতিয়াও মানি নলওঁ, তেওঁলোকৰ যিটো এইটো আমাক বাধা কৰি আছে এইটো আমি মানি নলওঁ। অসমৰ চুবুৰীয়া মেঘালয়ৰ মনোমোহা প্ৰাকৃতিক দৃশ্য উপভোগ কৰাৰ ক্ষেত্ৰত আহিব নেকি নতুন বাধা? হয়, সদৌ খাচী মেঘালয় পৰ্যটক টেক্সি সন্থাৰ এক বৃহৎ দাবীক লৈ ক্ষোভিত আজি অসমীয়া চালক। 9 জুলাইত মেঘালয় চৰকাৰৰ হাতত প্ৰদান কৰা এইখন স্মাৰক পত্ৰক লৈ এতিয়া গুৱাহাটীত বিস্তৃত প্ৰতিক্ৰিয়া। মেঘালয়ৰ গাড়ীত উঠিহে যাত্ৰীয়ে ঘূৰিব পাৰিব পৰ্যটনস্থলী। খাচী টেক্সি সন্থাৰ মুকলি দাবী, কেৱল মেঘালয়ৰ স্থানীয় বাণিজ্যিক বাহনত উঠিহে ভাৰতীয় লোকে ফুৰিব পাৰিব ছাইটৰ চিন। অন্য ৰাজ্যৰ টুৰিষ্ট বাহন আগবাঢ়িব নোৱাৰিব শ্বিলং ISBTৰ পৰা। খবত খুঙত ফাটি পৰিছে আজি গুৱাহাটীৰ কেব চালক সন্থা। শ্বিলঙত মৰা এই টিপাৰ যেন শিপা আহি পৰিছে গুৱাহাটীৰ খানাপাৰা পল্টন বজাৰত। খাচী টেক্সি সন্থাৰ প্ৰস্তাৱৰ বিৰুদ্ধে গুৱাহাটীত চালকৰ হুংকাৰ। একতা আমাৰো আছে, আমাৰো ইউনিয়ন আছে, আমাৰো একতা আছে। ইহঁতে যদি বন্ধ কৰে আমিও বন্ধ কৰি দিম। থ্ৰী ষ্টেট পাৰ্মিট বনাইছোঁ। মেঘালয় চৰকাৰে যদি নিজে আমাৰ ওপৰত অত্যাচাৰ কৰে তেতিয়াহ'লে আমি কিবা ডিচিজন ল'ম, কিন্তু পিছত ল'ম, আগে তেওঁ ভুল কৰক। দীৰ্ঘদিন ধৰি অসম মেঘালয়ৰ পাৰ্মিট লৈ এইসমূহ বাহনেৰে নিয়োজিত হৈ থকা চালকসকলে প্ৰথমে মিলিত হ'ব আলোচনাত। এনে বাণিজ্যিক বাহনৰ চালকৰ প্ৰতিবাদৰ পাছতো মৌন দুয়োখন ৰাজ্যৰ চৰকাৰ। কাইলৈ অৰ্থাৎ মঙলবাৰে গুৱাহাটীত মেঘালয়ৰ চূড়ান্ত প্ৰস্তাৱক লৈ চালকৰ জৰুৰী বৈঠক। আৰু অহাকালি আমাৰ মিটিং আছে, এই মিটিঙতে আমি সিদ্ধান্ত ল'ম। শ্বিলং টেক্সিৰ স্মাৰকৰ দাবীক লৈ চালক সন্থাই ল'ব কেতবোৰ সিদ্ধান্ত। মেঘালয়ৰ পৰ্যটন ক্ষেত্ৰৰ পৰা আহিব নেকি হঠকাৰী সিদ্ধান্ত, ইয়াকে লৈ এতিয়া সকলো চিন্তিত। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাস সিঙৰ সৈতে দীপাংকৰ দাস আৰু প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।